এদল উৎকণ্ঠিত জনতা চকু থৰ লাগি চাই আছে এওঁলোকে। কোনোৱে হাতত থকা মোবাইল কেমেৰাৰে ফটো তুলিছে, কোনোৱে আকৌ আৰক্ষী আৰু বন বিভাগৰ বিষয়াক সহায় কৰাৰ চেষ্টা কৰিছে। প্ৰকৃততে হৈছে কি জানিবলৈ হয়তো আপোনাৰো ইচ্ছা গৈছে। এয়া বশিষ্ঠৰ লেচিয়া নগৰৰ দৃশ্য। 30 ফুট দ এই কুঁৱাত পৰি আছে এটা জন্তু। ইয়াকে লৈ স্থানীয় ৰাইজৰ মাজত উৎকণ্ঠা। ৰাইজে খবৰ দিলে আৰক্ষী আৰু বন বিভাগক। তাৰমানে ইয়াৰে লোকেল মানুহে খবৰ দিছিলে আমাক যে বাঘ ওলাইছে বুলি। আমি এই চালোঁ, এইটো লতা মেকুৰী হয়। তাৰপিছত আমি চিৰিয়াখানাত খবৰ দিলোঁ। চিৰিয়াখানাত খবৰ দি এতিয়া বাঘটো ধৰি লৈ গ'ল আৰু। ইয়াৰে লেবাৰে কাম কৰা মতে ৰাতিপুৱা পৰা বুলি কৈছে। হয় হয়, 7টা বজাত। তাৰপাছত আৰক্ষী আৰু বন বিভাগৰ যুটীয়াকৈ উদ্ধাৰ অভিযান। এডাল জখলেৰে এজন বন বিভাগৰ কৰ্মীয়ে কুঁৱাৰ পৰা জন্তুটো তুলি অনাৰ অহৰহ চেষ্টাও কৰিছে। অৱশেষত 45 মিনিট ধৰা অভিযানত উদ্ধাৰ কৰিছে কুঁৱাত পৰা লতা মাকৰিটো। লতা মেকুৰী বুলি কয়, বাঘৰ প্ৰজাতি, একদম সৰু মেকুৰী প্ৰজাতি, বাঘ নহয় আৰু, লতা মেকুৰী। এতিয়া খবৰটো ফটো দেখাইছিল, ফটোতে আমি গম পাইছোঁ যে এইটো হেৰি লতা মেকুৰী। এতিয়া যিজন সোমাইছিল তাতো অলপ যাবই দিয়কচোন, পিঠিৰ ফালে চাল আৰু চাৰ, মানে কুঁৱাটো, কুঁৱাৰ ভিতৰত মোটামুটি 35 ফুট তলত আছিলে। আৰু সফল উদ্ধাৰ অভিযানৰ অন্তত বন বিভাগে পিঞ্জৰাত আবদ্ধ কৰি লৈ গৈছে অসম ৰাজ্যিক চিৰিয়াখানালৈ। ভিডিঅ' জাৰ্ণেলিষ্ট ভূপেন ৰাজবংশীৰ সহযোগত বিৰোধপল সেনচোৱা ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।